ছাত্ৰ দিনাই আগেনষ্ট লাগি মই কি এটা বিশেষ ফেচবুক লাইভ চলি আছিল উত্তৰ পূবৰ কন্যা লিচি প্ৰিয়া কঞ্জুমে নয়দাৰ পৰা কৰি আছিল বিশেষ ভিডিঅটো কিন্তু হঠাতে চিলনি সুৰে কাঢ়ি নিলে মোবাইল ফোনটো আৰু ঘটনা লাইভ ষ্ট্ৰিমিঙতেই ওলাই পৰে লিচি প্ৰিয়াই ইতিমধ্যে নয়দা আৰক্ষীক ঘটনাৰ বিষয়ে অৱগত কৰে দিৱালী উপলক্ষে পৰিৱেশ কৰ্মী লিচি প্ৰিয়াই দেওবাৰে নিশা ভিডিঅটো কৰি আছিল আৰু সকলোকে আহ্বান জনাইছিল আৰু পৰিৱেশ নষ্ট কৰা ক্ষতিকাৰক ফটকা যাতে নজ্বলায় মণিপুৰৰ বাসিন্দা লিচি প্ৰিয়া কাংজুমে পৰিৱেশক লৈ যথেষ্ট কাম কৰি আছে 8 বছৰ বয়সতে তেওঁ মাদ্ৰিদত COP25 জলবায়ু পৰিৱৰ্তন সন্মিলনত ভাষণ দিছিল ইয়াৰ উপৰিও শেহতীয়াকৈ ছত্তীশগড়ত কয়লা বিৰোধী প্ৰতিবাদতো অংশগ্ৰহণ কৰিছিল 2020 চনত ৱাশ্বিংটন ডিচিত অনুষ্ঠিত পৃথিৱী দিৱস অনুষ্ঠানত লিচি প্ৰিয়া কাংজুমো বক্তাসকলৰ মাজত উপস্থিত আছিল আৰু এইগৰাকী উত্তৰ পূবৰ কন্যাই নয়দাৰ এক বিশেষ স্থানৰ পৰা ফেচবুক লাইভ কৰি থাকোঁতেই এনেদৰে চিলনি চুৰে কাঢ়ি নিলে মোবাইল ফোনটো নিউজ ডেস্ক টাইম 8